বন্ধুসকল, পুনৰ আহিছে এক দুখ খবৰ। খবৰটো শুনি আপোনালোকৰ নিশ্চয় বেয়া লাগিব। কিশোৰ দাসৰ পিছতেই পুনৰ এগৰাকী জনপ্ৰিয় অভিনেত্ৰী ভুগিছে জটিল কৰ্কট ৰোগত। হয় বন্ধু বান্ধৱীসকল, বলিউডৰ জনপ্ৰিয় অভিনেত্ৰী মহিমা চৌধুৰী বৰ্তমান জটিল কৰ্কট ৰোগত আক্ৰান্ত হৈছে। তেওঁ বৰ্তমান স্তন্য কৰ্কট ৰোগত আক্ৰান্ত হৈছে, সেয়েহে তেওঁ খবৰটো পাই তেওঁ অনুৰাগীসকল যথেষ্ট আৱেগিক হৈ পৰিছে। বৰ্তমান তেওঁ মুম্বাইত চিকিৎসা চলি আছে। শেষত মহিমা চৌধুৰী যাতে অতি সোনকালেই সুস্থ হৈ উঠে তাৰেই ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনালোঁ। চ' বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ'টো ইমানেই আছিল। ভিডিঅ'টো যদি চাই ভাল পালে তেনেহ'লে প্লিজ ভিডিঅ'টো লাইক শ্বেয়াৰ কমেণ্ট কৰিব, আৰু যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি ল'ব, কিয়নো মোৰ নতুন নতুন ভিডিঅ'বিলাকৰ আগতীয়াকৈ আপডেট পাই থাকিবৰ কাৰণে।